আমি এতিয়া যাবলৈ ওলাইছোঁ পিকনিকলৈ, আৰু পিকনিকটো ক'ত হ'ব মই এতিয়ালৈকে ভালকৈ জেগাটো গমেই পোৱা নাই। আমাৰ পৰিয়ালৰ গোটেই বোৱাৰীখিনি ওলাইছে আৰু এতিয়া মই ৰেডি হৈছোঁ যাবলৈ। আৰু ইয়াত যে চাদৰ মেখেলা পিন্ধিব লাগিব এতিয়া, গতিকে চাদৰ মেখেলা এযোৰকে পিন্ধিছোঁ। ব'লকচোন গৈ থাকোঁ। বাবা, আমাৰ এজনী সৰু বোৱাৰী দেই, সৰু ননদ এজনী, টেষ্টিং আৰম্ভ হলেই চবতকে কামিলা, এ চবতকে কামিলা বোৱাৰী, এজনী চবতকে কামিলা বোৱাৰী, চবতকে ওখ। আৰু আমি বহুত এনজয় কৰিছোঁ আজি পিকনিকত, আৰু জেগাখিনি যে বহুত ধুনীয়া হয়। ভালকে নাচা অকমান, সত্যাবিকে নাচিলে কি নাম হব, গায়ে নুঠে, গায়ে নুঠে দেখোন তোমালোকৰ। মানে ভাবিব ইমান ধুনীয়া ধুনীয়া নাচে নেকিজনী, ভাবিব অকমান কাপোৰ এতিয়াহে ভাল লাগিছে। খাবলৈ কেনেকুৱা হৈছে, ভাতৰ নিচিনাই হৈছে ন, ধৰি থাকা কামবিলাকিটা ধৰি থাকা, ধৰা ধৰা, বঢ়িয়া বঢ়িয়া। পিছৰবাৰ মই একদম 3 কেজি পনীৰ আনিম, পিছৰবাৰ আনিব, এতিয়া
কিবা ভাবি থাক না পনিরটো আসলে সবেই ভাল পাই যে না ধুনিয়া আছে রে খাবলে ধুনিয়া নহলে বলি কলে খুদাই আছে ধুনিয়া ও বেঙ্গনা পিটিকা ও বেঙ্গনা পিটিকা কোন গো আমার পিকনিক ইতিমধ্যে শেষ হয়েছে আর আন্ধারো হবর হলে এটা প্রায় চারিটা বাজিলে আর আমি এটা যাবলে উলাইছো বস্তু চস্তুবিলাক পেকিং করছো আর আজ আমার পিকনিক বহুত ধুনিয়া হয়েছিল খানা বহুত টেস্টি হয়েছিল সো আমি খাই মেলি লো এটা যাবলে রেডি হয়েছো আর আর এটা রাতে হল আর আমি আজ এটা জুনবেলিহত ঘর ভাত খাবলে আইসো বাইরহত ঘর আর বাইরহত ঘরটো যে এটা বহুত ধুনিয়া লাগছে বলকছেন দেখাও কেন লাগছে ও বৌ এফালে চোৱা এইটো ইউটিউবত যাব না ভালকে কালি আহি গুৱাহাটী পালোহি আৰু গুৱাহাটী আহি পাওঁতে কালি বহুত দেৰি হ'ল প্ৰায় দহটামানে বাজিলে আৰু সেইটো কাৰণে পিছত আৰু ভিডিঅ' কৰা নহ'লে আৰু আজি মোৰ বহুত ভাগৰ লাগিছে আৰু কামো বহুত ওলাইছে কিবাকিবি কাপোৰ কাটি ধোৱা মেলা বহুত কাম তথাপি বিহু দিনকেইটা বহুত ভালকৈ এনজয় কৰিলোঁ এইকেইদিন খুব ভাল লাগিলে আৰু আশা কৰোঁ মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব কুহি ব্লগৰ আন এটা ভিডিঅ'লৈ মই পুনৰ আহিম আজিলৈ আহোঁ বাই বাই